টেক ডিছকাশ্যন ইন আছামৰ প্ৰত্যেক ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ চেনেল ছাবস্ক্ৰাইব কৰক আৰু বেল আইকন প্ৰেছ কৰক। যিকোনো মুহূৰ্ততে ইণ্ডিয়াত আহি যাব। নমস্কাৰ, টেক ডিছকাশ্যন ইন আছামৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। মই পৰাগ, মই কুণাল বৰ্মন, মই দেৱাশিষ। আৰু আজি বেছিকলি আমি ব্লু ৱেল ৰিটাৰ্ণছৰ ওপৰত কথা ক'ম। ব্লু ৱেল ৰিটাৰ্ণছ কি বস্তু আপুনি এই ভিডিঅ'টো গম পাব, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকক। আজি প্ৰায় 1 বছৰ 1.5 বছৰ হৈ গ'ল। আপোনালোকে নিশ্চয় শুনিছিল, এটা গেমে প্ৰায় গোটেই ৱৰ্ল্ডতে, গোটেই পৃথিৱীতে তোলপাৰ লগাই পেলাইছিল, আৰু যিসকলক তোলপাৰ লগাই পেলাইছিল সেইসকল আছিল প্ৰায় টিনেজাৰ, মানে আমাৰ সমানৰ যিসকল ল'ৰা ছোৱালী আছে তেওঁলোকৰ। আৰু এই গেমটো ইমানেই আতংক তাৰমানে আতংকৰ সৃষ্টি কৰিছিল যে অসমৰ পৰা আৰম্ভ কৰি আমাৰ পৃথিৱীত থকা যিসমূহ দেশ, সৰু সৰু কাণ্ট্ৰিলৈকে এই বস্তুটো বিয়পি গৈছিল। আৰু এই বস্তুটো ইমানেই ভয়ংকৰ আছিল যে বহু মানুহৰ এই গেমটো খেলি কিনে মৃত্যু হৈছে। হয়তো আৰু পুনৰ এবাৰ ক'ব নালাগে, আপোনালোকে সকলোৱে জানে এই কথাটো। কিন্তু আজি যিটো টপিকৰ ওপৰত কথা ক'ম, এই টপিকটো প্ৰায় সেনেকুৱা ভয়ংকৰ এটা টপিকৰ ওপৰতে। ভয়ংকৰ বুলি এইকাৰণে কৈছোঁ যে সঁচাকৈ এইটো এটা ভয়ানক টপিক। ইতিমধ্যে প্ৰায় এজনৰ মৃত্যু হৈছে এই বস্তুটোৰ কাৰণে। গতিকে যিটো বস্তুৰ কথা ক'ম সেইটো হৈছে, তাক নাম দিয়া হৈছে, টাইটেল হৈছে তাৰ ম'ম' চেলেঞ্জ। মানে ম'ম' চেলেঞ্জ মানে এই খোৱা ম'ম' নহয়, এইটো আকৌ বেলেগ ম'ম' চেলেঞ্জ। বেচিকলি কি হয়, এই যিটো ম'ম' চেলেঞ্জ আছে, আপোনাৰ যিটো ব্লু ৱেল গেমত কি কৰাইছিল, ইণ্টাৰনেটৰ লিংক এটা পঠাইছিল, আৰু সেই লিংকত যদি আপুনি ক্লিক কৰে সেই গেমত আপুনি যাব পাৰিছিল, এণ্টাৰ কৰিব পাৰিছিল, আৰু বিভিন্ন ধৰণৰ আপোনাক ষ্টেজ দিয়া হৈছিল। ষ্টেজৰ বিভিন্ন ধৰণৰ চেলেঞ্জ, আৰু শেষৰ চেলেঞ্জ আছে ছুচাইড কৰিব লাগে। আৰু যদি ছুচাইড নকৰিলে, যিবিলাক মানে মেণ্টেলি ডিপ্ৰেছ, বহুত সবল নহয় ইমান, সিহঁতে ছুচাইড কৰিও লৈছিল, বহুতে কৰিছিল, বহুত টিনেজাৰ এইবিলাক। বেচিকলি কৈছে এইটো চেলেঞ্জ আকৌ ঘূৰি আহিছে, আৰু এইটো আকৌ এবাৰ টিনেজাৰ ওপৰতে এটেক কৰা হৈছে, যিবোৰ নতুন ৰূপত আহিছে। চ' এইটো গেম নহয়, অ'কে, চেলেঞ্জেই হয় কিন্তু গেম নহয়। কেনেকৈ আপোনাৰ যিটো হোৱাটছএপ, আজিকালি সৰু ল'ৰা ছোৱালীবিলাকে হোৱাটছএপ ইউজ কৰে, 12 বছৰৰ ওপৰত, 15 বছৰৰ ওপৰত সিহঁতে ল'ৰাই ইউজ কৰে, সৰু ল'ৰা ছোৱালী চবেই কৰে বেচিকলি ইণ্টাৰনেট। আৰু আপোনাৰ কি হয়, সেই হোৱাটছএপৰ যোগেদি কি হয়, বৰ্তমান মেক্সিকো, ৰাছিয়া এইবিলাক দেশত আছে, ইণ্ডিয়াত বৰ্তমানলৈ অহা নাই, কিন্তু আহিব পাৰে, আৰু মোৰ মতে নিশ্চয় আহিব। যদি এনেকৈ চলি থাকে, এইটো যদি ৰখা নহয় তেনেহ'লে নিশ্চয় আহিব। যিটো ম'ম' চেলেঞ্জ আছে, আপোনাৰ কি হয়, হোৱাটছএপত আপোনালোক এড কৰা হ'ব নম্বৰ, আপুনি যিবোৰ নম্বৰ আছে কিছুমান নম্বৰ এড কৰা হ'ব, আৰু তাতে এখন পিকচাৰ আপোনাক প্ৰথমে পঠোৱা হ'ব। সেই পিকচাৰটো বহুত ভয়ানক পিকচাৰ, মই পাৰিলে ছাইডত দি দিম। আৰু সেই পিকচাৰটো দিয়াৰ পিছত আপোনালোকক কিছুমান মেছেজ দিয়া হয়, যে আপোনালোকক ভয় খোৱা হয়, সেই মেছেজত ধমকি দিয়া হয়। যে ধমকি মানে কেনেকুৱা, ধৰক আপুনি সৰু, আপোনাৰ ঘৰত যদি ল'ৰা ছোৱালী আছে, সিহঁতক যদি গম পাইছে যাৰ লগত আমি কণ্টেক্ট কৰিছোঁ সি এটা সৰু ল'ৰা, তেনেহ'লে তাক এনেকুৱা ক'ব যে তোমাক মই সাপ দি দিম, তোমাক মই অভিশাপ দিছোঁ, তোমাক মই এই কৰিম, অমুক কৰিম, ভয় খোৱা হয় বিভিন্ন ধৰণেৰে। গম পাইছে, যিবোৰ মানুহ সহজতে ভয় খাই যায় সিহঁতক ভয় খোৱা হয়, আৰু কয় যে তুমি যদি এইটো কাম নকৰা তেতিয়াহ'লে অমুক কাম। তো হয়তো প্ৰথম কাম ছুচাইড নহ'ব পাৰে, প্ৰথম কাম, নেক্সট কামটো প্ৰথম কাম কিবা বেলেগ হ'ব পাৰে, তাৰপিছত ছুচাইড হ'ব পাৰে। তো অন্তিমত আপোনাৰ এয়ে কোৱা হ'ব যে আপুনি ছুচাইড কৰক, তুমি ছুচাইড কৰা, নহ'লে তোমাৰ সাপ দিম, মাক দেউতাক মই তোমাৰ ঘৰ চিনি পাওঁ, অমুক চিনি পাওঁ, যেনেকৈ ব্লু ৱেল গেমত কোৱা হৈছিল। এই যিটো ম'ম' চেলেঞ্জ আছে গেমটো, এই গেমটো আমি শুনামতে জাপানৰ পৰা আহিছে বুলি শুনিছোঁ আমি। ইয়াৰ পৰা বহুত অনিষ্ট হৈছে। ৰাছিয়াৰ এগৰাকী ছোৱালীৰ মৃত্যু হৈছিল চাগে ন? আৰ্জেণ্টিনাৰ 12 বছৰীয়া ছোৱালী, 12 বছৰীয়া ছোৱালী, কিবা এনেকুৱা এজন মুঠতে এজন মানুহৰ মৃত্যু হৈছে অলৰেডি এই গেমটোৰ লৈ। আপোনালোকে এই গেমটোৰ বাবে মানসিকভাৱে যথেষ্ট মানে যিবোৰ মানে দুৰ্বল, সিহঁতক সহজে এটাক কৰিব, সেইকাৰণে এইবোৰ মানে টৰ্চাৰ কৰিব বহুত। তো এই গেমটো বিশেষকৈ যিবোৰ টিনেজাৰ্ছ আছে আমাৰ নিচিনা বয়সৰ, বা 16, 17, 18 এনেকুৱা টাইপৰ যিবোৰ মানে বয়স আছে, উঠি অহা যিবোৰ ল'ৰা ছোৱালী আছে, সেই ল'ৰা ছোৱালীবোৰে সহজে এটাক কৰিব পাৰে সিহঁতে, কাৰণ হোৱাটছআপ এইবোৰতো কৰিয়ে থাকে, এইবোৰৰ লগতে জড়িত হৈ থাকে। এইবোৰত মানে সিহঁতে মানে কি হ'ব, সিহঁতক ভয় খুৱাব, বিভিন্ন দাবী ধমকি দিব। ইয়াৰ ক্ষেত্ৰত আপোনালোক যিবোৰ অভিভাৱক আছে, অভিভাৱকসকলে অকণমান চকু দিব যে মোৰ আপোনাৰ ল'ৰাটোৱে বা আপোনাৰ ছোৱালীটোৱে কিবা এনেকুৱা ধৰণৰ কাৰ্যত লিপ্ত হৈছে নেকি, অলপ সাৱধান হ'ব। ইণ্টাৰনেটৰ ব্যৱহাৰ কৰা যিমানে আপোনালোকৰ সহজ, এটা বস্তু বিচাৰি উলিওৱা যিমানে এটা সহজ, কিন্তু ইণ্টাৰনেটৰ নিজৰ তাৰমানে হাতৰ মুঠিত ৰখা বা নিজে ছেফটিভাৱে চলোৱাটো এটা বহুত টান কাম আচলতে ভাবি চাব গ'লে। কাৰণ আপোনালোকে হয়তো গমেই নাপায় যে আপোনালোকৰ মোবাইলটো আপোনাৰ হাতত, আপুনি ভাবিছে যে মোৰ মোবাইলটো মোৰ হাতত আছে, কিন্তু এনেকুৱা নহ'ব পাৰে যে আপোনাৰ মোবাইলটো আপোনাৰ অধীনত আছে, হয়তো সেই মোবাইলটো কিজানিবা একাউণ্ট হেক হৈ কিনে বেলেগেও চলাই থাকিব পাৰে। আৰু এই যে গেমবিলাক যে আহে, ব্লু ৱেলে হওক বা এতিয়া নেক্সট টাইম ম'ম' চেলেঞ্জ ওলাইছে, গতিকে এই চেলেঞ্জটোৰ ফলত বেছিভাগ যিসকল সৰু ল'ৰা ছোৱালী আছে, মই তেওঁলোকক বাৰ বাৰ কৈ আছোঁ, যিসকল অভিভাৱক তেওঁলোকে চাই আছে,
নিজৰ ল'ৰা বা ছোৱালীজনীয়ে যেতিয়া আপোনাৰ মোবাইলটো লাৰি আছে বা নিজৰ হোৱাটছএপটো অন কৰি কিনে জাষ্ট সিহঁতেনো কি কৰিব, জাষ্ট এখন দুখন ভাল লগা ফটো এইটোক চেণ্ড কৰিব, ঘৰৰ মানুহে হওক বা বেলেগৰে হওক। তো অলপমান নজৰ ৰাখক যে হোৱাটছএপটোত আপোনালোকৰ কিবা নতুন আহিছে নেকি, কাৰণ এইবিলাক প্ৰায় হৈ থকা হৈছে আজিকালি। যিমানে দিনবোৰ উন্নত হৈ যায় আছে, আজি 3Gৰ পৰা 4G আহি পালে আৰু হয়তো 4Gৰ পৰা ভৱিষ্যতলৈ 5Gলৈও যাব, তেতিয়া হয়তো আৰু বেছিকৈ বাঢ়িব এইবোৰ। গতিকে অলপমান সাৱধান হৈ থাকক, নিজে এইবোৰৰ ওপৰত অলপ চকু ৰাখক। আপোনাৰ হোৱাটছআপটোত কি হৈ আছে, কিজানিবা নতুন নম্বৰ ক'ৰবাৰ পৰা এড হৈছে নেকি। আৰু ম'ম' যিটো নাম্বাৰ সেইটোৰ বিষয়ে অলপমান কৈ দিছোঁ। ম'ম' যিটো নাম্বাৰ আছে সেইটো আপুনি কণ্টেক্ট লিষ্টত নিজে নিজে আহি কিনে ছেভ হ'ব, তাত ম'ম' বুলি নিজে নিজে ছেভ হোৱা থাকিব। আৰু সেই ছেভ হোৱাৰ পিছত তাতে এখন আপোনাৰ ডিপি বুলি যিখনক কওঁ, সেই ডিপিখনত এটা এনেকুৱা ভয়ংকৰ তাৰমানে ফটো এখন দিয়া থাকে। হয়তো সেই ফটোখন দেখি কিনে বহুতো সৰু ল'ৰা ছোৱালীতো বাদে ডাঙৰ মানুহো কিজানিবা ভয় খাই যাব পাৰে সেই ডিপিখন দেখি। গতিকে কি কৰিব, যদি আপোনাৰ মোবাইলটোত এনেকুৱা ধৰণৰ কিবা দেখা পায়, বিশেষ একো কৰিব নালাগে। আপোনালোকে সিহঁতে যদি মেছেজো দিয়ে, আপোনালোকে কোনো ৰিপ্লাই নকৰিব তাৰে, আপোনালোকে লগ সেই নাম্বাৰটো ব্লক কৰি দিয়ক। সেইখিনিয়ে আপোনালোকৰ বাবে উপকাৰী। আৰু ইণ্ডিয়ালৈ বৰ্তমান আহা মানে এনেকুৱা নহয় যে ইণ্ডিয়ালৈ আহিব নোৱাৰে, যিকোনো মুহূৰ্ততে ইণ্ডিয়াত আহি যাব। আৰু মোৰ মতে যদি এনেকৈ চলি থাকে আহি যাব। এইবিলাক কাম আজিকালি ৰাতাৰাতিৰ ভিতৰতে হৈ যায়। বেছিকলি সিহঁতে, মই এটা কথা কৈছোঁ যে যোনে আপোনাৰ এইবিলাক মেছেজ পঠাই সিহঁতে একো কৰিব নোৱাৰে। আপোনাৰ যিমান ধমিক কৰি আপোনাৰ মোক ক'ব কিবা মই মোক জানো একো নাজানে। আপোনাৰ যদি সৰু ছোৱালী আৰু বেছিকলি আপোনাৰ যদি সৰু ল'ৰা ছোৱালী আছে সিহঁতৰ প্লিজ নজৰ ৰাখক। আজিকালি বহুত পেৰেণ্টেল কণ্ট্ৰল থকা এপ আছে বিভিন্ন ধৰণৰ, যোনে হোৱাটছএপ কণ্ট্ৰল বা চাব পাৰে আপোনালোকৰ মোবাইল কি চলাই থাকে। তো সেইবিলাক ইউজ কৰক, আৰু সেইবিলাক কৰি পেলাই আপুনি প্লিজ ল'ৰা ছোৱালীবোৰ নজৰ ৰাখক। যেতিয়া আপোনাৰ ল'ৰা ছোৱালীটোৰ ওচৰলৈ বিপদ আহিব পাৰে, তো প্লিজ ছেফ থাকক। এই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আশা কৰিলোঁ আপোনালোকে অলপমান সাৱধান হওক, যাতে এই বস্তু আমাৰ ইণ্ডিয়াত আহিব নোৱাৰে আৰু আপোনালোকক যাতে কোনো ধৰণৰ অনিষ্ট কৰিব নোৱাৰে। গতিকে আজি ভিডিঅ'টো ভাল লাগে, লাইক কৰক নকৰক বেলেগ কথা, শ্বেয়াৰ কৰি দিব, শ্বেয়াৰ কৰি যিমান হোৱাটছএপ কণ্টেক্ট আছে, যিবোৰ আপোনাৰ ফেমিলি মেম্বাৰ আছে, সৰু ল'ৰা ছোৱালী যদি আছে হোৱাটছএপ ইউজ কৰা, শ্বেয়াৰ নকৰিব। যোনে শ্বেয়াৰ নকৰে বাৰু নাই, বা মুখেদি হ'লেও কৈ দিব, ভিডিঅ'টো চাইছে কৈ দিব, ঘৰত আপোনাৰ ভাইটি ভণ্টি আছে সিহঁতক কৈ দিব, মেছেজটো বাছ পাছ কৰক যে এনেকুৱা তেনেকুৱা এটা কথা হৈছে, বাছ এইখিনিয়ে। আৰু ভৱিষ্যতে যদি এনেকৈ ছেফ থাকিব বিচাৰে, তলত এটা ছাবস্ক্ৰাইব বাটন আছে, প্লিজ ছাবস্ক্ৰাইব কৰি লওক। আৰু লগতে তাতে বেল আইকন আছে, সেইটো টিপি লওক, তেতিয়া আপোনাক আৰু সতৰ্ক হ'ব, নটিফিকেশ্যন আহি যাবতো। আৰু এইখিনিয়ে কথা, এইখিনিয়ে ডিছকাশ্যন এই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। সুৰক্ষিত থাকক। জয় অসম। থেংক ইউ। জয় অসম।